খং উঠিল উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডিৱাই চন্দ্ৰচূড়ৰ। সাধাৰণতে মুখ্য ন্যায়াধীশ ডিৱাই চন্দ্ৰচূড় অতি নৰম মনৰ বুলি পৰিচিত। তেওঁৰ কাম কাজে সকলোকে আকৰ্ষিত কৰে। কিন্তু এইগৰাকী মুখ্য ন্যায়াধীশৰে উঠিল খং আৰু সেই খঙত কলে, এইখন মোৰ আদালত, মোক শ্ৰুতলিপি নিদিব, মোক আদালত চলোৱাৰ বিষয়ে নিশিকাব। আপুনি আচৰিত হলেও এয়া উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডিৱাই চন্দ্ৰচূড়াৰ মন্তব্য। কিন্তু কিয়? হঠাৎ খঙত অগ্নিশৰ্মা হল মুখ্য ন্যায়াধীশ ডিৱাই চন্দ্ৰচূড়। ইয়াৰ কাৰণ অধিবক্তাৰ চেম্বাৰ আবণ্টনৰ প্ৰসংগ। উল্লেখ যে মঙলবাৰে বাৰ কাউন্সিলৰ অধ্যক্ষ বিকাশ সিঙে অধিবক্তাৰ বাবে চেম্বাৰ আবণ্টনৰ গোচৰৰ দ্ৰুত শুনানিৰ দাবী কৰিছিল ন্যায়ালয়ত। বিকাশ সিঙে মন্তব্য কৰিছিল যে বিগত কেইবাটাও দিনত এই গোচৰৰ শুনানি হোৱা নাই, সেয়ে শীঘ্ৰে ন্যায়ালয়ে শুনানি গ্ৰহণ কৰিব লাগে। কিন্তু মুখ্য ন্যায়াধীশ ডিৱাই চন্দ্ৰচূড়াৰ মন্তব্য, এই সপ্তাহত কোনোপধ্যে চেম্বাৰ আবণ্টনৰ গোচৰৰ শুনানি ল'ব পৰা নাযাব। তেতিয়া বিকাশ সিঙে কয় যে 9 জানুৱাৰীত গোচৰটো শুনানিৰ বাবে তালিকাভুক্ত কৰা হৈছিল আৰু ন্যায়ালয়ে তালিকাভুক্ত গোচৰবোৰক অগ্ৰাধিকাৰ দিব লাগে। বাৰ কাউন্সিলৰ অধ্যক্ষৰ এই মন্তব্য শুনি খঙত অগ্নিশৰ্মা হৈ পৰিল মুখ্য ন্যায়াধীশ ডিৱাই চন্দ্ৰচূড়। আৰু অধ্যক্ষগৰাকীক উদ্দেশ্যি মুখ্য ন্যায়াধীশগৰাকীৰ কঠোৰ সকিয়নি, মোক প্ৰেক্টিচ নিশিকাব, মোৰ আদালতত মই যি নিৰ্ধাৰণ কৰিম সেয়াই প্ৰেক্টিচ, মোক শ্ৰুতলিপি নিদিব। মুখ্য ন্যায়াধীশগৰাকীৰ এই মন্তব্যৰ পাছত মৌন হৈ ৰ'ল বাৰ কাউন্সিলৰ অধ্যক্ষগৰাকী। অৱশ্যে ন্যায়ালয়ত উপস্থিত থকাসকলে দেখিলে মুখ্য ন্যায়াধীশৰ খং।